খতৰালৈ জিলাই জিলাই মুখ্যমন্ত্রী দিছে প্রতিশ্রুতি ঘোষণা কৰিছে নতুন আঁচনি ভোটারক আকৃষ্ট কৰিবলৈ মুখ্যমন্ত্রীর মুখত আঁচনির ফুলজারি নগাঁৱৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা আৰু কাজিৰঙাৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসৰ হৈ সোমবাৰে নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 1,00,000 সম্পূৰ্ণ হলে 35,000ক নতুনকৈ চাকৰি নতুনকৈ 3,00,000 লোকক অৰুণোদয় দিয়াৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ মানুহে কৈছিল যে ইলেকচনৰ কথা ইলেকচনৰ পিছত অৰুণোদয় নোহোৱা হৈ যাব 830 টকাৰ অৰুণোদয় 1,260 টকা হল 18,00,000 মহিলাই পাই থকা অরুণোদয় 28,00,000 হল গছজোপা এতিয়া বট বৃক্ষত পরিণত হল এইবার আমি সিদ্ধান্ত লৈছো যে আরো 3,00,000 মহিলাক এই বছর আমি অরুণোদয় আঁচনি প্রদান করি গাঁৱৰ মহিলাসকলক লাখপতি বাইদেউ বনোৱাৰ প্ৰতিশ্ৰুতি দিলে মুখ্যমন্ত্ৰীয়ে এতিয়া মনত আৰু এটা ইচ্ছা হৈ আছে কি ইচ্ছা হৈ আছে আমাৰ বাইদেউসকলক লাখপতি বাইদেউ বনাব লাগে ইচ্ছা আছে না নাই লাখপতি হব কাৰ কাৰ নাই হাত ডাঙক কাৰ কাৰ নাই হাত ডাঙক কোনেও নাডাঙে কেশবদা লাখপতি হৈহে এৰিব এবাৰ সোমবাৰে দুখনকৈ জিলাত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উন্নয়নৰ বতৰালৈ সোমবাৰে গোলাঘাটত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী গোলাঘাটত মুখ্যমন্ত্ৰী আৰম্ভ কৰে 732 কোটি টকাৰ প্ৰকল্প সকলোকে মহিলাসকলক এটা উৰুলি আৰু হাত চাপৰিৰে এই শুভখনৰ সাক্ষী হ'বলৈ অনুৰোধ জনাইছো গোলাঘাটৰ পৰা মেৰাপানীলৈ পথৰ উন্নয়ন আৰু উন্নীতকৰণ কৰাৰ লগতে পুলিবৰ সন্ধিকৈ গাঁও বুঢ়ালিকচন পথৰ উন্নয়ন আৰু উন্নীতকৰণৰ কাম আৰম্ভ কৰা হয় ইয়াৰ লগতে গোলাঘাটত 571 কোটি টকা ব্যয়েৰে 37টা অন্যান্য প্ৰকল্পৰ মুকলি শিলান্যাস তথা আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীয়ে আনহাতে নগাঁৱত মুখ্যমন্ত্ৰীয়ে 483 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস ভূমিপূজন কৰে নগাঁৱৰ জখলাবন্ধাত জিলা অসামৰিক চিকিৎসালয়ৰ শিলান্যাস কৰে 100 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হ'ব অত্যাধুনিক সা সুবিধা থাকিবলগীয়া জিলা অসামৰিক চিকিৎসালয়খন কুঁৱৰীদলৰ পৰা জখলাবন্ধালৈ পথৰ উন্নীতকৰণৰ ভূমিপূজনতো ভাগ লয় মুখ্যমন্ত্ৰীয়ে ইয়াৰ লগতে নগাঁৱত 332 কোটি টকা ব্যয়েৰে 53টা অন্যান্য প্ৰকল্পৰ শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই দুয়োখন জিলাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাগ লৈ প্ৰায় 1,215 কোটি টকাৰ নতুন প্ৰকল্পৰ উদ্বোধন আৰু শিলান্যাস কৰে বিশাল জনসভাত ভাগ লৈ মুখ্যমন্ত্ৰীয়ে দিয়া প্ৰতিশ্ৰুতিৰ ফুলজাৰিৰ তালে তালে হাতচাপৰি বজালে উপস্থিত ৰাইজে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট